ঘটনা সংঘটিত হৈছে মৰিগাঁওত এক ভয়ংকৰ ঘটনা মৰিগাঁওৰ আহতগুৰি যত গৰু চুৰি চক্র কৰাক্ত কৰি স্থানীয় ৰাইজে উত্তম মধ্য ফুটাইছে আৰু এই প্ৰহাৰতে এটা গৰু চুৰৰ ইতিমধ্যে মৃত্যু হৈছে আজি পুৱতি নিশা গৰু চুৰি চক্র সক্ৰিয় হৈ পৰিছিল মৰিগাঁওত আৰু দীৰ্ঘদিন ধৰি আচলতে গৰু চুৰি চক্র এটা উপদ্ৰৱ চলাই আহিছিল স্থানীয় ৰাইজ সজাগ আছিল আৰু এইবাৰ গৰু চুৰৰ কপাল বেয়া আছিল গতিকে গৰু চুৰি কৰিবলৈ গৈছিল ছটাকৈ চুৰ দুখনকৈ বাইক তেওঁলোকে লৈ গৈছিল কিন্তু সেই সময়ছোৱাতে স্থানীয় ৰাইজৰ উপস্থিতিত ধৰা পৰে তিনিটা চুৰ বাকী তিনিটা পলাই যাবলৈ সক্ষম হয় আৰু এই তিনিটা চুৰক ধৰি স্থানীয় ৰাইজে উত্তম মধ্যম পঠায় যিহেতু দীৰ্ঘদিন ধৰি এই চুৰি চক্ৰটোৱে তাত স্থানীয় ৰাইজৰ পোহনীয়া গৰু চুৰি কৰি আহিছিল আৰু স্থানীয় ৰাইজে কোনো ধৰণৰ উৱাদি পোৱা নাছিল যে কোনে চুৰি কৰি লৈ যায় তেওঁলোকৰ পোহনীয়া গৰুসমূহ স্থানীয় ৰাইজ যথেষ্ট উত্তেজিত হৈ পৰে পৰৱৰ্তী সময়ত আৰু এই তিনিটাকৈ চুৰক কৰাক্ত কৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় কিন্তু আৰক্ষীৰ হাতত চমজাই নিদিলে এই গৰু চুৰকেইটাক ছটাই ধৰা হৈছিল ছটা মানে মানুহখিনি কম আছিল তিনিটা পলালে তো চাইডে আমাৰ নিচিনা দুখীয়া গৌৰী মানুহ লোক আধি পুহি পুহি এয়া গৰু ৰাখিছোঁ কিনিব নোৱাৰোঁ কিন্তু লোক আধি পুহি পুহি ৰাখিছোঁ তাত যদি পাব্লিকে গৌ এটা ৰাখিব নোৱাৰে তেতিয়া প্ৰশাসনে এতিয়া চুৰ ধৰাৰ লগে লগে প্ৰশাসন আহিছে পাব্লিকক মাৰিবলৈ নিদিয়ে আৰু এতিয়া প্ৰশাসন আহিল যেতিয়া মোৰ যেনেকুৱা গৌ নিছে তেনেকুৱা গৌ মোৰ হাতত দিয়ক তেতিয়া চুৰক লৈ যাওঁ আৰু যদি মোক গৌ দিব নোৱাৰে তেতিয়া প্ৰশাসন হ'লেও ইয়াৰ পৰা চুৰ কেতিয়াও নিব নোৱাৰে বিশেষকৈ নিদিওঁৱেই স্থানীয় ৰাইজৰ অভিযোগ যে দীৰ্ঘদিন ধৰি তেওঁলোকে আৰক্ষীৰ কাষ চাপি আছিল বা তেওঁলোকে অভিযোগ দি আছিল কিন্তু আৰক্ষীয়ে এই স্থানীয় ৰাইজৰ কোনো ধৰণৰ কথাৰ সুবিচাৰ দিয়া নাছিল বা তেওঁলোকৰ যি অভিযোগ আছিল সেই অভিযোগ তেওঁলোকে ভালদৰে গ্ৰহণ কৰা নাছিল বা তদন্ত প্ৰক্ৰিয়া চলোৱা নাছিল তাতে ক্ষোভ আছিল ৰাইজৰ অসন্তুষ্টি আছিল ৰাইজৰ গতিকে এইবাৰ আমি ধৰিছোঁ গতিকে আমিয়েই এই চুৰক শাস্তি প্ৰদান কৰিম এনেধৰণেৰে তিনিটাকৈ চুৰক গুৰুলা গুৰুকৈ প্ৰহাৰ কৰে স্থানীয় ৰাইজে আৰু গণপ্ৰহাৰত ইতিমধ্যে এটা চুৰে মৃত্যু সাৱটি লৈ বাকী দুটা চুৰক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে পৰিস্থিতি ইমানেই ভয়ংকৰ হৈ পৰে যে ঘটনাস্থলীত যেতিয়া আৰক্ষী উপস্থিত হয় আৰক্ষীৰ বাহনলৈও শিলগুটি নিক্ষেপ কৰে স্থানীয় ৰাইজে কেৱল আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰাই নহয় বহুকেইগৰাকী নিৰাপত্তাৰক্ষী কিন্তু আঘাতপ্ৰাপ্ত হৈছে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ গাড়ী ভাঙি চুৰমাৰ কৰে স্থানীয় ৰাইজে এতিয়া প্ৰশ্ন হৈছে যে স্থানীয় ৰাইজ ইমান উত্তেজিত কিয় হৈ পৰিলে কিয় নিজৰ হাতত আইন তুলি ল'লে কিয় বাৰে বাৰে আৰক্ষীৰ কাষ চপাৰ পিছতো আৰক্ষীয়ে কিয় কৰায়ত্ব কৰিব নোৱাৰিলে গৰু চুৰি চক্ৰটো তাতে ক্ষোভ ৰাইজৰ পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পোৱা যায় যে স্থানীয় ৰাইজৰ হাতৰ পৰা মোকলাই আনে দুটাকৈ চুৰক আৰু ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে যথেষ্ট সংকটজনক অৱস্থাত আছে বাকী দুটা চুৰ আৰু আন তিনিটা চুৰ পলাই যাবলৈ সক্ষম হয় বৰ্তমান সমগ্ৰ পৰিস্থিতি আৰক্ষীয়ে নিজৰ আয়ত্তলৈ আনিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত পৰিস্থিতি কিন্তু শান্ত হৈছে যদিও ৰাইজৰ মনত আছে যথেষ্ট অসন্তুষ্টি যথেষ্ট ক্ষোভ